আজি আপোনালোকৰ সন্মুখত আহিছোঁ, আজি আমাৰ ঘৰত সকলোৱে আহিছে, বাইদেউসকল সকলোৱে আজি ডাঙৰ বাইদেউ গীত চাব। তো কি কি বনাই আছে আপোনালোকক দেখুৱাইছোঁ, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, তেতিয়াহ'লে গম পাব। তো ব'লক দেখুৱাওঁ আপোনালোকক আজি ডেইলি ব্লগ। এয়া বনাই আছোঁ লোকেল মুৰ্গীৰ মাংস। এয়া বাইদেউহঁতে তাৰমানে এতিয়া যাব, খাই কিনে যাব। এয়া বনাইছে দাইল, এয়া এখন ভাজি, এয়া খাবৰ কাৰণে এতিয়াই পিঠা বনাইছে, পিঠা পিঠা এয়া গুটি কাটি কিনে ভাজিছে, এয়া এতিয়া খাবৰ কাৰণে। এয়া অমিতা, আমাৰ গছৰে অমিতা কাটিছে মাই। এয়া আমি সকলোৱে অষ্টমী মেলাত আজি যাই গৈ আছোঁ, সকলোৱে পেহীহঁত বাইদেউহঁত আমি এয়া ভাবি আছে, এয়া মাইনাহঁতে গৈ আছোঁ, আমাৰ ওচৰতে হয়, গাঁৱৰ ভিতৰত অকণমান। এয়া আপোনালোকক মই দেখুৱাম, চাই থাকিব আপোনালোকে। এয়া মেলাৰ ভিতৰত সোমালোঁ, এয়া বস্তু চাই আছোঁ, মাইনাহঁতে কিবা কিবি লৈ আছে, কিলিপ কিলিপ এয়া মাইনাহঁতে। এয়া বহুত ভিৰ মেলাত মানে একদম। এয়া আমি মেলাৰ পৰা ওলালোঁ বাহিৰৰ ফালে, এয়া চাওক কিমান ধুনীয়া ঠাইখন। এয়া নদী এইটো ওচৰতে, এয়া পথাৰ, এইখন ধুনীয়া ঠাইখন দেখিবলৈ। এই আমাৰ বাহিৰ পৰা হৈ গ'ল, ইয়াতে অষ্টমী মেলাত আহিছিলোঁ, এতিয়া যাব লাগিছোঁ। এয়া অষ্টমী মেলাত আৰু এৰি আহিলোঁ আমি, এতিয়া গৈ আছোঁ। তো এয়া গেছ মই ঘৰলৈ যাবলৈ ওলালোঁ অষ্টমী মেলাৰ পৰা। তো মোৰ ভিডিঅ'টো চাই কিনে কেনেকুৱা পালে আপোনালোকে জনাব, আৰু যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ এইখিনিয়ে, তো বাই বাই।